সো পুনৰ এবাৰ তোমালোকক ওয়েলকাম জনাইছোঁ আমাৰ এই প্লেটফৰ্ম এডুকেটিভ আছাম নেট বহুত কেইজন ষ্টুডেণ্টছে কৈছিলে আছামিজ মিডিয়াম বাট মই লেকচাৰ্ছ বিচাৰিলোঁ আছামিজ মিডিয়ামৰ গোটেই ইউটিউবত মই অকল বায়'লজিৰ কাৰণে পালোঁ আৰু কেমিষ্ট্ৰিৰ কাৰণে পালোঁ আই এম চৰি ডেট মই মেথছৰ আৰু ফিজিক্সৰ কাৰণে নাপালোঁ ঠিক আছে তো মেথছ আৰু ফিজিক্স তোমালোকে কিবা এটা সলিউশ্যন ওলোৱা আৰু নিজে বাট লেকচাৰ্ছৰ ক্ষেত্ৰত মই কেমিষ্ট্ৰি আৰু বায়'লজিত হেল্প কৰিব পাৰি দিম তোমালোকে এইটো চেনেল চাব পাৰা বায়'লজিৰ কাৰণে এইটো চেনেলত তোমালোকে প্লেলিষ্টত গৈ পিনি চালেই হ'ল তোমালোকে গোটেই চেপ্টাৰৰ এক্সপ্লেনেশ্যন পাই যাবা আৰু প্লাছ এইটো আৰু এটা বায়'ৰ কাৰণে হয় য'ত তোমাৰ ইম্পৰ্টেণ্ট টপিকছ মষ্ট ইম্পৰ্টেণ্ট টপিকছবোৰ এজন ছাৰে কৈ দিয়ে আৰু প্লাছ ফৰ কেমিষ্ট্ৰি তোমালোকে এইটো চেনেল চাবা য'ত তোমালোকৰ গোটেই চেপ্টাৰ ৱাইজ ধুনীয়াকৈ এক্সপ্লেইন কৰা হৈছে এলং উইথ NCERT ইন টেক্সট এণ্ড এক্সাম্পল সলিউশ্যনছ আৰু বাকী তোমালোকৰ কি প্ৰব্লেম আহি আছে ইংলিছ মিডিয়াম ষ্টুডেণ্টছ বা আছামিজ মিডিয়াম ষ্টুডেণ্টছ কমেণ্টছত জনাই দিবা যাতে মই তোমালোকক হেল্প কৰিব পাৰোঁ আৰু বেছি চ' থেংক ইউ নমস্কাৰ